কবিতাৰ শিৰোনাম অপৰাজিতা। আহা অপৰাজিতা, তোমাৰ নীলিমাৰে মোক নীলাপ কৰি দিয়া, মই সাগৰ হৈ যাওঁ। গহীন নিশা ভাহি আহে পতংগৰ সমলৈ, দুটি নয়নত জ্বলি উঠে অসীমৰ তৰা। এনেকৈয়ে পাৰ হৈ যাওঁ হাজাৰ কোটি আলোক বৰ্ষ, উশাহে উৰুৱাই নিয়ে কত মৃত সভ্যতা। অপৰাজিতা, অনন্ত ব্যাহত ব্যাকুল এই সময় কি যে ক্ষমাহীন। সত্যৰ সীমান্তত সন্ন্যাসীৰ হস্তমৈথুন, কি বিচাৰি কোনে কাক খেদি ফুৰে আজীৱন। আত্মা প্ৰেমেইতো আত্মা, যি দেহ মন্দিৰত পান কৰে পবিত্ৰ গংগা জল। আহা না অপৰাজিতা, তোমাৰ নীলিমাৰে মোক নীলাপ কৰি দিয়া, মই আকাশ হৈ যাওঁ।